নমস্কাৰ, আপোনালোকে চাই আছে তাজিবুৰ টেকনলজি ইউটিউব চেনেল। আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে এ প্লাছ বি হোল স্কোৱাৰ ফৰ্মুলা কি, পঢ়াত জিৰ' প্ৰচেষ্টা কৰিবলৈ আহিছা, প্ৰটেষ্ট কৰিব আহিছা, লাজ নালাগে, প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীক ক্লাছ ল'লে আৰক্ষীয়ে, সামাজিক মাধ্যমত যথেষ্ট চৰ্চা চলিছে এই ভিডিঅ'টোক লৈ, প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীক পাঠ পঢ়োৱা এই ভিডিঅ'টো ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন কাকত ফাঁদি লোৱাৰ পিছতে ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিবাদ প্ৰতিক্ৰিয়া। আছুসহ বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে, সেৱাক ধিক্কাৰ দিছে। এনে সময়তে চৰ্চালৈ আহিছে লখিমপুৰৰ প্ৰতিবাদৰ এটা ভিডিঅ'। প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীক ক্লাছ দিলে এজন আৰক্ষীয়ে। প্ৰতিবাদস্থলীত উপস্থিত হৈ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰি থকা ছাত্ৰ ছাত্ৰীক আৰক্ষীয়ে সুধিলে এ প্লাছ বি হোল স্কোৱাৰ ফৰ্মুলা। লখিমপুৰৰ নাৰায়ণপুৰ এই ঘটনাটো। এ প্লাছ বি হোল স্কোৱাৰ ফৰ্মুলা সুধি আৰক্ষীগৰাকীয়ে ছাত্ৰ ছাত্ৰীসকলক কয়, পঢ়াত জিৰ', প্ৰটেষ্ট কৰিব আহিছা, ভালকৈ পঢ়িবা, পৰীক্ষা ৰিজাল্ট হ'ব নহয়, ষ্টুডেণ্টে প্ৰটেষ্ট কৰে নেকি, প্ৰটেষ্ট কৰিলে পাব্লিক আছে নহয়, সংগঠন আছে নহয়, লাজ নালাগে তোমালোকে প্ৰটেষ্ট কৰিবলৈ, পঢ়াত ধ্যান দে, সূত্ৰ এটা নাজানা উল্টা পুল্টা বকিবলৈ আহিছোঁ, পঢ়িবি, পঢ়াৰ পিছত জ্ঞান থকা মানুহে ইয়াত প্ৰটেষ্ট নকৰে। সামাজিক মাধ্যমত যথেষ্ট চৰ্চা চলিছে এই ভিডিঅ'টোক লৈ, প্ৰতিবাদ কৰি ছাত্ৰ ছাত্ৰীক পাঠ পঢ়োৱা এই ভিডিঅ'টো ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। এটা চক্ৰ পৰীক্ষাৰ পৰিৱেশ বিনষ্ট কৰা ষড়যন্ত্ৰ কৰিছে, ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ভুৱা প্ৰশ্ন কাকত ফাদিলৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ছ'চিয়েল মিডিয়াৰ যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। এটা চক্ৰ পৰীক্ষাৰ পৰিৱেশ বিনষ্ট কৰাৰ ষড়যন্ত্ৰ কৰিছে বুলি মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। প্ৰশ্ন কাকত ফাদিল হোৱাৰ ভুৱা প্ৰচাৰ কৰি ষড়যন্ত্ৰ কৰিছে, কোন জড়িত আছে চিনাক্ত কৰি ব্যৱস্থা লোৱা হ'ব বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই ঘটনাৰ বাবে আৰক্ষীক গোচৰ ৰুজু কৰাৰ নিৰ্দেশ দিয়া বুলি টুইট কৰিছিল শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ৰণোজ পেগুৰ টুইট ৰিটুইট কৰি এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উল্লেখযোগ্য যে আজি এই দুষ্টচক্ৰই হোৱাটছএপ যোগে ভূগোলৰ পুৰণি প্ৰশ্ন কাকত ভাইৰেল কৰিছিল। ইপিনে ফাদিল হোৱানে ভূগোলৰ প্ৰশ্ন কাকত ছাত্ৰ ছাত্ৰীক বিভ্ৰান্ত কৰিবলৈ আহ্বান শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। ফাদিল হোৱানে মেট্ৰিকৰ ভূগোলৰ প্ৰশ্ন কাকত হোৱাটছএপত ভাইৰেল হোৱা প্ৰশ্ন কাকতখন 2021 বৰ্ষৰ, এই কথা নিশ্চিত কৰিলে সেৱা কৰ্তৃপক্ষই। কোনো দুষ্টচক্ৰই ভাইৰেল কৰিছে পুৰণি প্ৰশ্ন কাকত, ছাত্ৰ ছাত্ৰীক বিভ্ৰান্ত কৰাৰ চেষ্টা কোনো দুষ্টচক্ৰৰ, এডিট কৰি হোৱাটছএপত ভাইৰেল কৰিছিল পুৰণি প্ৰশ্ন কাকত। 20 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া ভূগোলৰ পৰীক্ষাৰ পূৰ্বে এইদৰে পুৰণি প্ৰশ্ন কাকত ভাইৰেল কৰি ছাত্ৰ ছাত্ৰীৰ মনত আঘাত দিয়াৰ চেষ্টা চলাইছে কোনো দুষ্টচক্ৰই, লগতে সেৱাক বদনাম কৰাৰো এক নিকৃষ্ট প্ৰয়াস দুষ্টচক্ৰৰ। এই ঘটনাৰ পিছতে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কয়, সেৱাক স্পষ্টীকৰণ নিদিয়ালৈ ছ'চিয়েল মিডিয়াত এনেধৰণৰ ভুৱা খবৰত বিভ্ৰান্ত নহ'বলৈ ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাইছোঁ। ইতিমধ্যে স্পষ্ট হৈছে এইখন এইবাৰ প্ৰশ্ন কাকত নহয়, পুৰণি প্ৰশ্ন কাকত, ইয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব। আৰু এই মুহূৰ্তত আপোনালোকে চাই আছে তাজিবুৰ টেকনলজি ইউটিউব চেনেল। আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে, প্ৰথমটো খবৰে হৈছে গুণ উৎসৱৰ দ্বাৰা ৰাজ্যত হ'ব স্বাস্থ্য উৎসৱ। মন্ত্ৰী সাংসদ বিধায়ক বিষয়া সকলোৱে কৰিব লাগিব অংশগ্ৰহণ। 6 এপ্ৰিলৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব স্বাস্থ্য উৎসৱ। মন্তব্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। ৰক্ষকে ভক্ষকে পৰিছে, যিসকলৰ ওপৰত বিশ্বাস ৰখা হয় তেওঁলোকে এনে কাম কৰিলে উপায় নাইকিয়া হয়। ৰণোজ পেগু। ৰক্ষকে ভক্ষক হৈ পৰিছে, যিসকল শিক্ষকৰ ওপৰত আস্থা বিশ্বাস ৰাখি আগবঢ়া হয় সেইসকল শিক্ষকে এনে কাম কৰিবলৈ উপায় নাইকিয়া হয়। প্ৰশ্ন কাকত ফাদিলক লৈ এই মন্তব্য শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। ৰণোজ পেগুৱে কয় যে আৰক্ষী থানা আৰু পৰীক্ষা কেন্দ্ৰৰ মাজভাগত পেপাৰ লীক হৈছে, থানা পৰিৱৰ্তে পেপাৰ ৰখাৰ বাবে বিকল্প ব্যৱস্থা লোৱা হৈছে, আৰক্ষীৰ কাম কৰিছে শাস্তি আদালতে দিব। সেৱাৰ বিষয়ে নয়নজ্যোতি শৰ্মা, ৰমেশ চাঞ্জৈনৰ ওপৰত আস্থা প্ৰকাশ কৰি শিক্ষামন্ত্ৰীগৰাকীয়ে কয়, কি ভুল কৰি আছে সেয়া তথ্যসহ দেখুৱাই দিয়ক। ইপিনে MIL পৰীক্ষাৰ নতুন দিন ঘোষণা কৰিছে, 1 এপ্ৰিলত অনুষ্ঠিত হ'ব MIL পৰীক্ষা, সেৱাই ঘোষণা কৰিলে পৰীক্ষাৰ দিন। DGP সকিয়নীৰ পিছতে প্ৰশ্ন কাকত ফাদিলৰ অন্যতম মাষ্টাৰ মাইণ্ড কুমুদ ৰাজখোৱাৰ আত্মসমৰ্পণ। এইজন কুমুদেই ধনৰ বিনিময়ত বিলাইছিল প্ৰশ্ন কাকত। আজি DGP GP সিঙে সংবাদমেলত কুমুদ ৰাজখোৱাক আত্মসমৰ্পণ কৰিবলৈ কৈছিল, অন্যথা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি সকিয়নী দিছিল DGPয়ে। প্ৰশ্ন কাকত ফাদিলৰ অন্যতম মাষ্টাৰ মাইণ্ড কুমুদ ৰাজখোৱাৰ আত্মসমৰ্পণ। লখিমপুৰ সদৰ থানাত আত্মসমৰ্পণ কৰিলে কুমুদ ৰাজখোৱাই। প্ৰশ্ন কাকত ফাদিলৰ ঘটনাৰ পিছৰে পৰা পলাতক হৈ আছিল কুমুদ। দফলাকটা হাইস্কুলৰ বিজ্ঞানৰ শিক্ষক কুমুদ ৰাজখোৱা। এইজন কুমুদ ৰাজখোৱাই হোৱাটছএপত প্ৰচাৰ কৰিছিল মেট্ৰিক প্ৰশ্ন কাকত। আজি DGP GP সিঙে সংবাদমেলত কুমুদ ৰাজখোৱাক আত্মসমৰ্পণ কৰিবলৈ কৈছিল, অন্যথা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি সকিয়নী দিছিল DGPয়ে। সংবাদমেলৰ কেইটামান ঘণ্টাৰ পিছতে আত্মসমৰ্পণ কৰিলে কুমুদে।
জি পি সিং উল্লেখ করা অনুসরি আন এজন মাষ্টাৰ মাইণ্ড প্ৰণৱ দত্ত কুমুদ ৰাজখোৱাক 5,000 বিনিময়ত প্ৰশ্ন কাকত যোগান ধৰিছিল। প্ৰশ্ন কাকত ফাজিলৰ তদন্ত আৰম্ভ হোৱাৰ গম পাই ৰাজখোৱাই প্ৰশ্ন কাকত জ্বলাই দিছিল। ইতিমধ্যে ৰাজখোৱাৰ ভাড়াঘৰৰ চৌহদত আধাপোৰা অৱস্থাত সাধাৰণ বিজ্ঞান আৰু অসমীয়া প্ৰশ্ন কাকত উদ্ধাৰ কৰিছে আৰক্ষীয়ে। কুমুদ ৰাজখোৱাই প্ৰশ্ন কাকত লাভ কৰাৰ পিছত নিজৰ বিদ্যালয়ৰ হোৱাটছএপ গ্ৰুপত প্ৰচাৰ কৰিছিল। তাৰ পিছতে কিছু লোকৰ অনলাইন যোগে ধন লৈ প্ৰশ্ন কাকত দিছিল। প্ৰশ্ন কাকত ফাদিলক কেন্দ্ৰ কৰি অসম জাতি পৰিষদৰ প্ৰধানমন্ত্ৰীলৈ লিখিলে পত্ৰ। প্ৰশ্ন কাকতত ফাদিলৰ দ্বিতীয়টো ঘটনাই ৰাজ্যত প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ জোৰ অনাৰ সময়তে অসম জাতীয় পৰিষদে সম্বোধন কৰিলে সংবাদমেল। সংবাদমেল সম্বোধন কৰে আজাপৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। সংবাদমেলত উপস্থিত থাকে আজাপৰ নেতা জগদীশ ভূঞা জলকুৱে কয় যে নিত্য প্ৰশ্ন কাকত ফাদিল হোৱাৰ পিছতো গোটেই ঘটনাটো গাপ দিব বিচাৰিছে। গণিত বিজ্ঞান অসমীয়াৰ প্ৰশ্ন কাকত ফাদিল হোৱাটো চৰকাৰৰ ব্যৰ্থতা। দলটোৱে অভিযোগ কৰে যে মুখ্যমন্ত্ৰীয়ে পাতল আৰু তৰল কথাৰে নিজৰ ব্যৰ্থতা ঢাকিব বিচাৰিছে আৰু প্ৰশ্ন কাকত ফাদিল সম্পৰ্ক শিক্ষামন্ত্ৰীয়ে গোটাকে মিছা মাতিছে। সেবাৰ সৈতে অসমীয়া ৰাইজৰ আৱেগ জড়িত হৈ আছে। সেবাৰ অধ্যক্ষ আৰ চি জৈনক ৰক্ষণাবেক্ষণ দি ছাত্ৰ ছাত্ৰীসকলক হেণ্ডকাফ লগাই চুচুৰাই লৈ গৈছে। দলটোৱে সেবাৰ অধ্যক্ষ নিয়ন্ত্ৰকৰ বিৰুদ্ধে কঠোৰ শাস্তি বিহিবলৈ মুখ্যমন্ত্ৰীক দাবী জনায়। জাতীয় পৰিষদে কয় যে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী শিক্ষামন্ত্ৰী থকাৰ পিছতে শিক্ষা বিভাগটোৰো সংস্কাৰ নহ'ল। আনহাতে লুৰিণজ্যোতি গগৈ কয় যে ৰাজহুৱা খণ্ডৰ বিদ্যালয় সুৰক্ষা দিব লাগিব মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ প্ৰতি দৰদ কিয়? তেওঁ পৰিয়ালৰ মুখ্যমন্ত্ৰী নহয়, তেওঁ অসমৰ ৰাইজৰ মুখ্যমন্ত্ৰী। গগৈয়ে পুনৰ কয়, অসমত কোনো মন্ত্ৰীৰ কাম নাই, অসমতো কাৰো চৰকাৰ চলা নাই, এজন ব্যক্তিৰ একনায়কত্ববাদ চলিছে। উল্লেখ্য, অসম শিক্ষা ব্যৱস্থাটোক বচাবলৈ অসম জাতীয় পৰিষদে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ লিখিছে। আমি বাজেটখন ধিক্ষাৰ দিছোঁ। অসম চৰকাৰৰ বাজেটক ফাঁকিবাজ আখ্যা অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ। অসম চৰকাৰে দাখিল কৰা 2023-24 বিত্তীয় বৰ্ষৰ বাজেটক জনতাক আভুৱা ভৰা এখন দিশহীন ৰাজ বাজেট বুলি অভিহিত কৰিছে অসম তৃণমূল কংগ্ৰেছে। অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই এখন সংবাদমেল সম্বোধন কৰি অসম চৰকাৰৰ বাজেটখনক কেৱল কৰৰ ওপৰত নিৰ্ভৰশীল বাজেট বুলি মন্তব্য কৰে। এই বাজেটে ৰাজ্যখনক উন্নয়নৰ কোনো বাট দেখুৱাবলৈ সক্ষম নহ'ব বুলি তেওঁ অভিযোগ কৰে। বৰাই লগতে কয় যে বাজেটৰ সৰ্বাধিক পুঁজি কেন্দ্ৰীয় চৰকাৰ আৰু অন্যান্য দিশৰ পৰা লোৱা ঋণৰ পৰা জোৰা মৰাৰ কথা কৈছে, কিন্তু কেন্দ্ৰীয় চৰকাৰে যে কোনো ধন নিদিয়ে সেয়া আমি সকলোৱে দেখিছোঁ। বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তনৰ পাছতো অসমে বছৰি 9,000 কোটি টকা হেৰুৱাব লগাৰ কথা সকলোৱে অৱগত। বাজেটত নিবনুৱা সমস্যা সমাধানৰ কোনো কথা নাই। বাজেটখন এক চূড়ান্ত ফাঁকিবাজৰ বাহিৰে আন একো নহয়। আমি বাজেটখনক ধিক্কাৰ দিছোঁ। লগতে তেওঁ অসমত ঔদ্যোগিকৰণৰ ক্ষেত্ৰত বাজেটখনক কোনো দিশ অন্তৰ্ভুক্ত নোহোৱাত ক্ষোভ প্ৰকাশ কৰে। সংবাদমেলত দলৰ মিডিয়া বিভাগৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মাই বিত্তমন্ত্ৰী অজন্তা নিয়োগে দাখিল কৰা বাজেটখনক জনবিৰোধী বাজেট বুলি অভিহিত কৰি কঠোৰ সমালোচনা কৰে। এসময়ত বাজেটখন দীঘলীয়া কৰা বুলি তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক সমালোচনা কৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজে কি কৰিছে বুলি দিলীপ কুমাৰ শৰ্মাই প্ৰশ্ন উত্থাপন কৰে। আনহাতে বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজে শিক্ষামন্ত্ৰী হৈ থকা সময়ত কৰা নীতিসমূহ ৰূপায়ণ কৰাৰ বাবে কোনো পদক্ষেপ নললে বুলি ৰিপুণ বৰাই গুৰুতৰ অভিযোগ উত্থাপন কৰে।